Hello friends, JYOTIKAMIXYT মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে फ्रेंड्स যেহেতু সৰস্বতী পূজা আহি পালেহি নহয়নে সৰস্বতী পূজাৰ বাবে বিভিন্ন ধৰণৰ ডিজাইনৰ মেখেলা চাদৰ লৈ মই আহিছো আপোনালোকে যদি মেখেলা চাদৰবোৰ পছন্দ কৰে স্ক্ৰিনশ্বট ল'ব আৰু WhatsApp নম্বৰ দিয়া আছে WhatsAppত মোলৈ মেছেজ কৰিব আৰু আপোনালোকৰ অৰ্ডাৰটো ৰাখিবলৈ মই চেষ্টা কৰিম তেনেহলে আহক फ्रेंड्स মই কেনেকুৱা ধৰণৰ মেখেলা চাদৰ সৰস্বতী পূজাৰ বাবে লৈ আহিছো আসলতে সৰস্বতী পূজা বুলিয়ে নহয় কাবাক লাগিলে অৰ্ডাৰ কৰিব পাৰে নিশ্চয় আপোনালোকক অৰ্ডাৰটো ৰাখিবলৈ মই ট্ৰাই কৰিম আৰু फ्रेंड्स আহক তেনেহলে কাপোৰৰ মাজলৈ যাওঁ মই কেনেকুৱা ধৰণৰ নতুন ডিজাইন লৈ আপোনালোকৰ ওচৰলৈ আহিছো এযোৰ কাপোৰ চাকচোন এযোৰ হ্যান্ডমেড মিক্স পাট কাপোৰ হয় ইয়াতে দহি কৰা আছে সিম্পল কে কৰা হৈছে কাপোৰযোৰ ইয়াতে সৰু ফুল দিয়া আছে নিউ ডিজাইন আৰু এনেকুৱা কাপোৰ দুযোৰ আগৰটো ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলো ডাঙৰ ফুলৰ নীলা আৰু ৰঙা আপোনালোকে হেকিযোৰো চাব পাৰে আগৰটো ভিডিঅ'লৈ গৈ আৰু এই যোৰটো কাপোৰ চাকচোন ইয়াৰ লগত চাদৰ আৰু এয়া মেখেলা আছে মেখেলাত এয়া 3 লাইন ফুল দিছো মেখেলা চিলোৱা নাই অৱশ্যে আৰু ইয়াতে থাকিব এয়া ব্লাউজ পিসো থাকিব ব্লাউজ পিসটো বেছি ডাঙৰ ফুল দিয়া নাই সৰুকৈ দিছো এযোৰ হৈছে সিম্পল এযোৰ কাপোৰ এযোৰ সেউজীয়া নিচিনা ৰংটো খুব মিঠা ৰংটো দুটা কালাৰ আহিছে ইয়াতে গুটেই কাপোৰজোৰতে এনেকৈ কমকৈ দিয়া আছে সাইডে এনেকৈ এপাহেপা ফুল দিয়া আছে আসলত এনেকৈ 3 লাইন দিয়া আছে 4 লাইনে আৰু মাজত এলাইন দিয়া আছে এনেকৈ হ'ব আপোনালোকে WhatsApp নাম্বাৰটো দিয়া আছে WhatsApp কৰিব লাগিলে অৰ্ডাৰ কৰিব পাৰে আৰু এযোৰ কাপোৰ চাকচোন হ্যান্ডমেড মিক্স পাটত এটো এটা ডিজাইন কৰিছো ইয়াত আসলটোত এয়া তিনটা ফুল দিছো আৰু মাজে এনেকৈ দিছো আৰু ইয়াতো এয়া দহি বটা নাই যদি আপোনালোকৰ পছন্দ লাগে স্ক্ৰিনশ্বট মাৰিব মই দহি বটি নিশ্চয় দিম আৰু WhatsApp কৰিব ভাল লাগিলে চাকচোন ডিজাইনটো কিমান ধুনীয়া লাগিছে সৰস্বতী পূজাত পিন্ধি যাবলৈ খুবেই ভাল হ'ব নহয়নে ইয়াৰ লগত মেখেলা আছে মেখেলা এয়া 3 লাইন ফুল দিছো মেখেলা আৰু ইয়াৰ লগত থাকিব ব্লাউজ পিসটো যথেষ্ট ডাঙৰ হয় হ্যান্ডমেড মিক্স পাটৰ ব্লাউজ পিসটো যথেষ্ট ডাঙৰ হয় এয়া ব্লাউজ পিসো আছে আপোনালোকক ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব আৰু WhatsApp কৰিব फ्रेंड्स এই কাপোৰযোৰ চাকচোন এইজোৰে মই ভালকৈ দেখুৱাই দিছো এ পিংক কালাৰ লাইট পিংকত এয়া সিলভাৰ কালাৰ কৰি দিছো আৰু ধুনীয়া লাগিছে নহনে পাটৰ কাপোৰৰ ডিজাইনৰ ফুল এটা দিবলৈ ট্ৰাই কৰিছো আৰু আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিছো কাবাৰ পছন্দ লাগিলে মই কৈছো স্ক্ৰিনশ্বট মাৰিব আৰু মোক জনাব আৰু মেখেলা চাদৰ ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিছো আৰু এযোৰ কাপোৰ চাকচোন এযোৰ হৈছে পলিপাটৰ কাপোৰ গুটেই কাপোৰজোৰতে মই এনেকৈ এয়া কাম কৰি দিছো গুণাৰ সোণালী ৰঙৰ এয়া সৰু বুটা বাছি দিছো এয়া বুটা কৰি দিছো গুটেই কাপোৰজোৰত এযোৰ আগতে শেয়াৰ কৰিছো নে নেজানো এনেকুৱা কেবাযোৰ কাপোৰ শেয়াৰ কৰিছো এযোৰ আপোনালোকৰ ওচৰলৈ আজি লৈ আহিছো সৰস্বতী পূজাত পিন্ধিবলৈ ভাল পাব কোনবাই যদি ভাল লাগে সৰস্বতী পূজা বুলি নহয় এনেও যদি ভাল লাগে আপোনালোকে WhatsApp কৰিব নিশ্চয় আপোনালোকক দি পঠাম আৰু এটা फ्रेंड्स আৰু এটা কথা फ्रेंड्स এই কাপোৰবিলাক যে লং মিক্স পাটৰ কেতিয়াবা কাপোৰৰ ৰং এটাই আহে আৰু নাহে আৰু আপোনালোকে ভাল লাগিলে লগে স্ক্ৰিনশ্বট মাৰি মোলৈ WhatsApp কৰিব নাম্বাৰটো দিয়া আছে মেখেলা চিলোৱা নাই চাদৰত মেখেলা আছে আৰু এইটো হৈছে ব্লাউজ পিস নতুন এটা ডিজাইন এইযোৰ হৈছে মিক্স পাটৰে কাপোৰ এইযোৰ গ্ৰীন কালাৰ কাপোৰ আৰু ইয়াত পাতলকৈ এয়া আসলটো 3 লাইন দিছো ইয়াত দেখিছেনে এটা নতুন ডিজাইন ধুনীয়া লাগিছে নহয়নে স্ক্ৰিনখন আৰু এইযোৰ পাতলকৈ দিছো ব্লাউজ পিস আৰু এয়া মেখেলাখনত মই এনেকৈ পথালি কৰি দিছো
ফুলটো একদম সিম্পলকৈ কৰিছোঁ লাইট হয় কাপোৰযোৰ খুব হেণ্ডমেড মিক্স পাত নে কি পাত নেজানো হেণ্ডমেড মিক্স পাত বুলিয়ে কৈছে কিন্তু আগৰ কাপোৰটোৰ দৰে মই পোৱা নাই অকণমান পাতল কাপোৰটো হ'লেও কিন্তু পিন্ধিবলৈ খুবেই আৰামদায়ক খুব ধুনীয়া কোমল কাপোৰযোৰ নাজানো আৰু দোকানী কি দিছে হেণ্ডমেড মিক্স পাত বুলি কৈছে লৈ আহিছোঁ আৰু এইটো কৰিছোঁ আপোনালোকৰ যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপ কৰিব এইযোৰ চাওক ইয়াতে মেখেলা আছে আৰু এয়া এখন চাদৰখন এইযোৰ হৈছে নীলা ৰং এনেকৈ গোটেই মাজে মাজে এনেকৈ দি দিছোঁ এয়া দহি কৰি দিয়াৰ পিছত কাপোৰযোৰ খুবেই ধুনীয়া হৈ পৰিব এয়া কৰি আছোঁ দহি কাম আৰু এয়া চাওকচোন তেনেকৈ হেণ্ডমেড মিক্স পাত বুলি কৈছে যদি অলপ পাতল কাপোৰটো কি কাপোৰ নেজানো পলি পাটৰ নিচিনাও নহয় কিন্তু খুব কোমল কাপোৰযোৰ পিন্ধিবলৈ হ'ব এই পথালিকৈ এনেকৈ মানে চিধাকৈ এনেকৈ 3 লাইন ফুল দিছোঁ ভাল লাগিলে আপোনালোকে হোৱাটছআপ কৰিব কৈছোঁৱে আৰু চাওকচোন কিমান মৰম লগা হৈছে না কাপোৰযোৰ ইয়াত চিলভাৰ কালাৰ কৰিছোঁ আৰু ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিছোঁ চাই লওক কাপোৰ এনেকুৱা কাপোৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে মোলৈ এয়া হোৱাইট গোটেই কাপোৰযোৰৰ কাম কৰা আছে হোৱাইট কালাৰে ইয়াৰ লগত মেখেলা ব্লাউজ আছে মেখেলাটো মই এয়া 3 লাইন ফুল দিছোঁ চাওকচোন কিমান দীঘল মেখেলাখন এয়া 3 লাইন ফুল দিছোঁ ভাল লাগিলে আপোনালোকে হোৱাটছআপ কৰিব কাপোৰ দেখুৱাইছিলোঁ গোলপীয়া ৰঙৰ তাৰ লগতে আকৌ এয়া বেঙুনীয়া ৰঙৰ এযোৰ কৰিছোঁ এনেকৈ একেই চাদৰখনৰ ডিজাইনটো এইখন হৈছে মেখেলাখনতো এনেকৈ এয়া 3 লাইন ফুল দি দিছোঁ খুবেই ধুনীয়া লাগিছে নহয়নে এইটো মিক্স পাত বুলি কৈছোঁ যদিও খুবেই কোমল এটা কাপোৰ কিন্তু মিক্স পাতৰ নিচিনাও লগা নাই হেণ্ডমেড মিক্স পাত নহয় অৱশ্যে কিন্তু পলি পাতো নহয় কিন্তু তেনেকুৱা কিবা কাপোৰ এটা নেজানো বেলজিয়াম পাতে নে কি পাত মই বুজি পোৱা নাই কিন্তু কাপোৰটো খুবেই কোমল আৰু আৰামদায়ক পিন্ধিবলৈ গৰম দিনটো চাগে গৰমেই নুঠিব নেকি খুবেই ভাল লগা এটা কাপোৰ ভাল লাগিছে মোৰ এইকাৰণে কৰিলোঁ কাপোৰযোৰ চাওকচোন কিমান ধুনীয়া লাগিছে নহয়নে আৰু আপোনালোকৰ ভাল লাগিলে হোৱাটছআপ কৰিব ইয়াৰ চাদৰখন এইদৰে ফ্ৰেণ্ডছ মই চাদৰখিনি যদিও হাতেৰে দেখুৱাই আছোঁ মানে গাত লৈ আপোনালোকক ভালদৰে ধুনীয়াকৈ পাৰি পেলাই দেখুৱাইছোঁ কৰি থকাৰ পিছতে এনেকৈ ভিডিঅ' কৰিছিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আপোনালোকক ভাল লাগিলে মই কৈছোঁ স্ক্ৰীনশ্বট ল'ব আৰু জনাব মোক নিশ্চয় আপোনালোকৰ অৰ্ডাৰটো ৰাখিবলৈ ট্ৰাই কৰিম ফুলৰে এয়া কটন কাপোৰৰ কেইযোৰমান কৰিছিলোঁ ইয়াত দহি বটা হৈ আছে একেটা ডিজাইনতে কৰা আছে এনেই কেতিয়াবা সকাম নিকাম হ'লে ঘৰত পিন্ধিব পাৰিব এনেকুৱা কটনো কৰা আছে এয়া ফুল দিয়া আছে মাজত এই মেখেলাখনত ফুল দিয়া আছে ঠিক সেইদৰে আৰু দুযোৰ কৰিছোঁ একেটা ডিজাইনতে এয়া চাওক ইয়াৰো দহি কাম কৰা নাই এযোৰত দহি কাম হৈছে আৰু এয়া ওচৰতে কিবা সকাম নিকাম বা খাবলৈ ভাল নহয় জানো এনেকুৱা কাপোৰ কোমল কটন কাপোৰ বা ক্লাছ কৰিবলৈও ভাল টিচাৰ কৰা সকলৰ
এনেকুৱা কাপোৰ এযোৰ তিনিযোৰ কৰা আছে, আপোনালোকক লাগিলে হোৱাটছএপ কৰিব। ইয়াৰ মেখেলা আছে আৰু ঠিক সেইদৰে এইখন এযোৰ হালধীয়া কটনেই হয় এযোৰ। এই কটনখিনি কিন্তু ভাল কটন, খুব ধুনীয়া কটনটো, চাওকচোন কিমান ভাল লাগিছে। এই চাদৰখনত মাজে মাজে দিছোঁ, ওপৰত তলত 3 লাইন দিছোঁ আৰু মাজে মাজে এনেকৈ লাইন দিছোঁ। ভাল লাগিলে আপোনালোকে হোৱাটছএপ কৰিব। বহুতো কাপোৰ দেখুৱালোঁ আপোনালোকক, বিভিন্ন ধৰণৰ নতুন ডিজাইন লৈ মই আপোনালোকৰ ওচৰলৈ আহিয়ে আছোঁ। ফেব্ৰিক প্ৰিণ্টিঙৰ কাপোৰো আপোনালোকক লাগিলে অৰ্ডাৰ কৰিব পাৰে, কৰি আছোঁ। বিভিন্ন ধৰণৰ ফেব্ৰিক প্ৰিণ্টিঙৰ ভিডিঅ' মোৰ দি থোৱা আছে, আপোনালোকে চাব ভিডিঅ'বিলাক আৰু ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আগবাঢ়ি যোৱাত সহায় কৰিব ফ্ৰেণ্ডছ। আৰু বিভিন্ন ধৰণৰ মই পেইণ্টিঙো কৰোঁ, ঘৰত সজোৱা পেইণ্টিং কৰোঁ। আপোনালোকক যদি লাগে সেয়াও অৰ্ডাৰ কৰিব পাৰিব। মই পেইণ্টিংবিলাক ঘৰত সজাবৰ কাৰণে অৰ্ডাৰ লওঁ অৱশ্যে। ফ্ৰেণ্ডছ, ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। আপোনালোকে যদি সঁচাকৈ ভাল পাইছে তেনেহ'লে চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ। সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'সমূহ আপোনালোকে চাই মৰম দিব, আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা কৰিছোঁ।